পশ্চিম বংগৰ এজন বাসিন্দা আৰু কোচ সম্প্ৰদায়ৰ এক প্ৰভাৱশালী নেতা অনন্ত ৰায় মহাৰাজ আৰু তেখেতৰ এটা দাবী আৰু এই দাবী অনুসৰি অতি শীঘ্ৰে গঠন হ'ব দেশত কোচ বিহাৰক লৈ এখন কেন্দ্ৰীয় শাসিত ৰাজ্য আৰু যদি কোচ বিহাৰ হৈ পৰে কেন্দ্ৰীয় শাসিত অঞ্চল তেনেহলে অশান্ত হৈ পৰিব পাৰে চিৰাং আৰু বঙাইগাঁও কিন্তু কিয় আৰু কোন এই অনন্ত ৰায় মেধি যাৰ এই সিদ্ধান্তত জ্বলিছে আজি অসম নমস্কাৰ আপুনি চাই আছে প্ৰাগ ফেচ অফ দি ডে মই আছোঁ আপোনাৰ সৈতে সৌৰভ আৰু আজি প্ৰাগ ফেচ অফ দি ডে আমি কথা পাতিম কিয় কোচ বিহাৰ কেন্দ্ৰীয় শাসিত অঞ্চল হৈ পৰিলে চিৰাং আৰু বঙাইগাঁও হৈ পৰিব অশান্ত পৃথক কমতাপুৰ ৰাজ্য গঠনৰ দাবীত কেইবাটাও সংগঠনৰ নেতৃত্বত কেইবা দশক ধৰি সশস্ত্ৰ আৰু গণতান্ত্ৰিক আন্দোলন সমান্তৰালভাৱে চলি আহিছে তাৰ মাজতে আজি পশ্চিমবংগৰ বাসিন্দা কোচ ৰাজবংশী সম্প্ৰদায়ৰ প্ৰভাৱশালী নেতা অনন্ত ৰায় মহাৰাজে দাবী কৰে যে অতি শীঘ্ৰেই কোচ বিহাৰক লৈ দেশত গঠন হ'ব এখন নতুন কেন্দ্ৰীয় শাসিত ৰাজ্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে তেওঁক এই নিশ্চয়তা দিয়া বুলি মহাৰাজে দাবী কৰে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যেটা কমিটমেণ্ট যে আমাক ইউনিয়ন টেৰিটৰি ল'ব কৈছে গতিকে আমি তাতে মান্তি হৈছোঁ আমাক এটা বুজাইছে এক্সক্লুচিভ ডেভেলপ হ'ব ইউনিয়ন টেৰিটৰিত সেইকাৰণে আমি সকলোৱে মান্তি হৈছোঁ ঠিক আছে আমাক ইউনিয়ন টেৰিটৰি দিয়ক আমি তাৰ অপেক্ষাত আছোঁ এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কেতিয়া কৰে উল্লেখ্য যে গৃহমন্ত্ৰী শ্বাহৰ ঘনিষ্ঠ বুলি অনন্ত ৰায় মহাৰাজৰ এক সুকীয়া পৰিচয় আছে শ্বাহ কেইবাবাৰো তেওঁৰ ঘৰত আলহীও হৈছে সেয়েহে মহাৰাজৰ এই দাবীয়ে ব্যাপক চৰ্চা লাভ কৰিছে অতি শীঘ্ৰেই ৰাজ্যখন গঠন কৰা হ'ব বুলিও শ্বাহৰ পৰা নিশ্চয়তা লাভ কৰা বুলি মহাৰাজে দাবী কৰে তদুপৰি তেওঁ কয় যে ৰাজ্য গঠনৰ বিষয়টোক গৃহ মন্ত্ৰালয়ৰ হস্তক্ষেপত পশ্চিমবংগ চৰকাৰেও সেউজ সংকেত দিছে অৱশ্যে অসম চৰকাৰে আলোচনা কৰি এই বিষয়ে মতামত দিব বুলি মহাৰাজে কয় প্ৰস্তাৱিত ৰাজ্যখনৰ সীমাৰ বিষয়েও তেওঁ সদৰি কৰে মহাৰাজে কয় পশ্চিমবংগৰ মালদহৰ পৰা সীমা আৰম্ভ হৈ উত্তৰ দিনাজপুৰ দক্ষিণ দিনাজপুৰ দাৰ্জিলিং জলপাইগুৰি আৰু কোচবিহাৰ পৰ্যন্ত প্ৰস্তাৱিত ৰাজ্যখনত অন্তৰ্ভুক্ত হ'ব অসমৰ অবিভক্ত গোৱালপাৰা জিলা এই ৰাজ্যখনত অন্তৰ্ভুক্ত হ'ব অবিভক্ত গোৱালপাৰাৰ অংশৰূপে গোৱালপাৰা বঙাইগাঁও চিৰাং ধুবুৰী কোকৰাঝাৰ আৰু দক্ষিণ শালমাৰা কোচবিহাৰক কেন্দ্ৰ কৰি গঠন হ'বলগীয়া ৰাজ্যখনত থাকিব গতিকে বিটিআৰৰ এটা অংশও গঠন হ'বলগীয়া ৰাজ্যখনৰ অন্তৰ্ভুক্ত হ'ব নতুন ৰাজ্যখনৰ গঠন প্ৰক্ৰিয়াটোত ত্বৰান্বিত কৰিবলৈ গৃহমন্ত্ৰী অমিত শ্বাহক আহ্বান জনোৱা বুলি মহাৰাজে সদৰি কৰে তেওঁ কয় যে ৰাজ্যখন গঠনক লৈ বিশেষ সমস্যা নাই গতিকে সোনকালে ইয়াক গঠন কৰিব লাগে তেওঁৰ এই আহ্বানত গৃহমন্ত্ৰীয়ে সোনকালে প্ৰক্ৰিয়াটো শেষ কৰাৰ কথা কৈছে যদিও সময় নিৰ্ধাৰণ কৰা নাই বুলি মহাৰাজে কয় প্ৰসংগক্ৰমে কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ কে এলৈ কমতাপুৰ ৰাজ্য গঠনৰ বাবে কৰি অহা দাবী সন্দৰ্ভত প্ৰশ্ন কৰাত অনন্ত ৰায় মহাৰাজে এনেকৈ কয় কমতাপুৰ অথবা কে এলৰ বিষয়ে মোৰ ক'বলগীয়া নাই মই সেই বিষয়ে নাজানো এতিয়া জানো কেৱল আমাৰ নতুন কেন্দ্ৰীয় শাসিত অঞ্চলটোত সোনকালে গঠন হ'ব লাগে অনন্ত ৰায় ডাঙৰীয়াই নিজৰ প্ৰস্তাৱিত কমতাপুৰ ৰাজ্যৰ ভিতৰত বড়োলেণ্ড অঞ্চলৰ পৰা কিছুমান জিলাক হাঙুৰিবোৰ কাৰণে তেওঁ যিটো প্ৰস্তাৱ দাঙি ধৰিছে সেই প্ৰস্তাৱটো আমি প্ৰত্যাখ্যান কৰিছোঁ প্ৰস্তাৱিত বড়োলেণ্ড ৰাজ্যৰ যি অঞ্চল সেই প্ৰস্তাৱিত অঞ্চলৰ পৰা 1 ইঞ্চি মাটিও আমি প্ৰস্তাৱিত কোচবিহাৰ ৰাজ্যক এৰি দিয়াৰ কোনো প্ৰশ্ন উঠিব নোৱাৰে অনন্ত ৰায় মহাৰাজ হৈছে গ্ৰেটাৰ কোচবিহাৰ পিপলছ এছ'চিয়েশ্যনৰ মুৰব্বী 18 বছৰ পূৰ্বে তেওঁ মহাৰাজ উপাধি গ্ৰহণ কৰে এই সংগঠন ইতিমধ্যে বিভাজিত হৈছে যদিও অনন্ত ৰায়ৰ নেতৃত্বৰ সংগঠনে প্ৰকৃত বুলি তেওঁলোকে দাবী কৰে দিল্লীতো কেইবাবাৰো আন্দোলন কৰিছে এই সংগঠনটোৱে উল্লেখ্য যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও বিগত বৰ্ষত চিৰাং জিলাত থকা এই নেতাজনৰ বাসভৱনলৈ আহিছিল পূৰ্বতে বঙাইগাঁও তৈল শোধনাগাৰত কৰ্মৰত আছিল অনন্ত ৰায় ৰায়ৰ নেতৃত্বত সংগঠনটোৰ উত্তৰ বংগৰ মালদা দক্ষিণ দিনাজপুৰ উত্তৰ দিনাজপুৰ আলিপুৰ জলপাইগুৰি কোচবিহাৰৰ পৰা আৰম্ভ কৰি কালিম্পং তথা অসমৰ অবিভক্ত গোৱালপাৰা জিলাৰ বঙাইগাঁও চিৰাং ধুবুৰী কোকৰাঝাৰ কোচবিহাৰ আৰু গোৱালপাৰা পৰ্যন্ত প্ৰভাৱ থকা বুলি সংগঠনৰ নেতৃত্বই দাবী কৰে আৰু ইয়াৰ লগে লগে আজি প্ৰাগ ফেচ অফ দি ডেৰ পৰা মই সৌৰভলৈ সুবিধাই অন্যান্য বা বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল ধন্যবাদ শুভৰাত্ৰি